Goreswar Mahavidyalayor বছৰেকীয়া যে মহাবিদ্যালয় সপ্তাহ সেই মহাবিদ্যালয় সপ্তাহৰ আজি সামৰণি অনুষ্ঠান আৰু এই সামৰণি অনুষ্ঠানত আমাৰ ৰাতিপুৱাৰ পৰা এটা শোভাযাত্ৰাৰে আৰম্ভণি কৰা হৈছে আজি দিনটো এটা সাংস্কৃতিক শোভাযাত্ৰা আৰু এই শোভাযাত্ৰাটোত লক্ষণীয়ভাৱে এই বছৰ পূৰ্বৰ বৰ্ষতকৈ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা অংশগ্ৰহণকাৰীৰ সংখ্যা যথেষ্ট বেছি আৰু আমি এই শোভাযাত্ৰাটো প্ৰতি বছৰে আজি মুকলি সভাৰ দিনাখন আমি উলিয়াওঁ মুকলি সভাৰ আৰম্ভণিতে আৰু উদ্দেশ্য এটাই আমাৰ যে এই বিচিত্ৰতাৰ মাজত ঐক্যতাক ধৰি ৰখাটো বাৰেৰহণীয়া সংস্কৃতি যিহেতু মহাবিদ্যালয়খনত এই গোটেই অঞ্চলটোত বিভিন্ন ভাষা ভাষী বিভিন্ন জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰে আৰু মহাবিদ্যালয় হিচাপে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ সমাজলৈ এটা কণ্ট্ৰিবিউচন থাকিব লাগিব সেইকাৰণে আমি সাংস্কৃতিক দিশৰ পৰা আচলতে ছাত্ৰ ছাত্ৰীসকলৰ জৰিয়তে বা তেওঁলোককো আমি এটা কথা জনাব বিচাৰোঁ যে আমি সকলো এক যদিও আমি বিচিত্ৰতাৰ মাজত বাস কৰি আছোঁ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসম লগতে গোৰেশ্বৰ এই ক্ষুদ্ৰ অঞ্চলটো গতিকে সেই ক্ষুদ্ৰ অঞ্চলটোৰ জৰিয়তেই আমি আমাৰ শোভাযাত্ৰাৰ জৰিয়তে আমি আমাৰ সংস্কৃতিক উপস্থাপন কৰাৰ চেষ্টা কৰোঁ।